গুড ইভিনিং ডিকি পূজাছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। এতিয়া সন্ধিয়া 6:30 বাজিছে। ভাবিলোঁ অকণমান ওলাই যাওঁ ঘৰৰ পৰা, ইমান বেছি গৰম মানে ঘৰৰ ভিতৰত থাকিবই নোৱাৰি। ওলাই গ'লে মানে ভাল লাগে, ইভিনিং ৱাক কৰিবলৈ ওলাই গ'লে ভাল লাগে, ঘৰৰ ভিতৰত থাকিবলৈ মন নাযায়। ভাবিলোঁ অলপ ওলাই যাওঁ, দেখুৱাই যাওঁ আপোনালোকক ক'ত ক'ত যাওঁ। আজি আমি খোজকাঢ়ি আহি আছোঁ, ইমান ভাল লাগিছে আজি, মানে বতৰটো বিৰাট ভাল আছিলে। আবেলি সময়ত অকণমান বৰষুণ দিলে, ঠাণ্ডা বতাহ এটা মাৰি আছে, এতিয়া বিৰাট ভাল লাগিছে খোজকাঢ়িবলৈ আহি। কলাক্ষেত্ৰ পাই গ'লোহি আহি পেলাই খোজকাঢ়ি, কিন্তু আজি একেবাৰে এতিয়া মানে একেবাৰে মানুহেই নাই, কলাক্ষেত্ৰ বন্ধ আছেতো, মানুহ ইমান একেবাৰে নাই। কিন্তু আগতে সন্ধিয়া সময়ত একদম মানুহ পূৰা গেটৰ বাহিৰত ভৰ্তি হৈ থাকে চাবলৈ আহে, কিন্তু এতিয়া ইভিনিং ৱাক কৰিবলৈ অহা মানুহ ইমান নাই, খালী এয়া অকণমান এ টি এমটো সোমাই লওঁ। এ টি এমৰ পৰা এতিয়া বৰষুণ আহিলে ভাবিছিলোঁ আৰু অকণমান ফুৰিবলৈ যাম, ইমান গৰম ভিতৰত মানে ঘৰলৈ যাবলৈ মন যোৱা নাই, ইমান ভাল লাগিছে বাহিৰত। মুখা ধুলোঁ, ধুই পেলাই ফ্ৰেছ হৈ আহিলোঁ। এতিয়া আহি পেলাই ভাবিছোঁ এতিয়া কিবা এটা বনাই খাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি যাওঁ বুলি ভাবিছোঁ। একদম ইজি বস্তু, মানে আজি যোনটো মই ৰেচিপি শ্বেয়াৰ কৰিবলৈ লৈছোঁ একেবাৰে ইজি, 5 মিনিটতে বনাই হৈ যাব। আৰু আপোনালোকে যদি কোনোবা ঘৰলৈ আলহী আহে, আলহী আহিলেও বনাই খুৱাব পাৰিব, একদম সহজতে বনাব পাৰে আৰু বস্তু একেবাৰে কম বস্তু, ঘৰত থকা বস্তুখিনিয়ে হৈ যাব। বলক দেৰি নকৰি এতিয়া মই বনাই যাওঁ, আপোনালোকে চাই যাওক ৰেচিপিটো শেষলৈকে, স্কিপ নকৰাকৈ চাই যাব। মানে মই যোনটো ব্ৰেডৰ ৰেচিপি বনাব লৈছোঁ একদম ইজি হয় আৰু বস্তুও বেছিকৈ নালাগে, তাৰ কাৰণে কি কি বস্তু লাগিব দেখুৱাই যাম আৰু একেবাৰে 10 মিনিটতে হৈ যাব এইটো বনাই পেলাই। এতিয়া বোলো কি কি লাগিব মই দেখুৱাই যাওঁ আপোনালোকক। প্ৰথমতে ব্ৰেড মই লৈছোঁ, কেপিচমান ব্ৰেড লৈছোঁ, এইফালে চিজ লৈছোঁ মই, এটা কণী লাগিব, জলকীয়া লৈছোঁ, এটা লৈছোঁ মই জলকীয়া, আপোনালোকে বেছিও যাব পাৰে জলকীয়া পৰিমাণটো, অকণমান নিমখ লৈছোঁ, পিঁয়াজ আছে এটা লৈছোঁ পিঁয়াজ, আৰু এইফালে বেকিং পাউডাৰ আৰু আটা 2 চামুচ লৈছোঁ। এইখিনি বস্তুৱে মোৰ আজি ৰেচিপিটো হৈ যাব। এতিয়া বোলো কি কৰিব লাগে নেক্সট ষ্টেপটো দেখুৱাই গৈ আছোঁ। মাছখিনি এনেদৰে কাটি লৈছোঁ সৰুকৈ, এতিয়া মই ইয়াতে জলকীয়া এটা কাটি দিম। জলকীয়া আপোনালোকে যোনে বেছিকৈ খায় জলকীয়াটো বেছিকৈ দিব, আৰু মই এটা জলকীয়া দিছোঁ। ইয়াতে মই আটা 2 চামুচ আছে, 2 চামুচ আটা মই ইয়াত দি দিছোঁ, নিমখ লৈছোঁ, নিমখটো দিছোঁ, বেকিং পাউডাৰ আছে, বেকিং পাউডাৰটো দিছোঁ, এয়া কণীটো মই ইয়াত ভাঙি দিব লাগিব। এতিয়া মই কণীটো ভাঙি দিলোঁ, এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ব লাগিব, একদম ভালকৈ আপোনালোকে গোটেইখিনি মিক্স কৰি ল'ব। চিজখিনি দিওঁ, ভালকৈ মানে মিক্স কৰিব লাগিব আৰু, হৈ গ'ল মোৰ দি লোৱা। এতিয়া আমি এইখিনি ভালদৰে মিক্স কৰিব লাগিব, এটা কথা মনত ৰাখিব, এইখিনি একেবাৰে ভালকৈ মানে বহুত দেৰি মিক্সটো কৰিব, নহ'লে কণীৰ কেঁচা গোন্ধটো মানে ওলাই থাকিলে খাবলৈ বেয়া হ'ব। ব্ৰেড কি পিচ কাটি ল'ম, মই ধুনীয়া ধুনীয়াকৈ কাটি লৈছোঁ, ব্ৰেডখিনি মই কাটি লৈছোঁ ধুনীয়াকৈ, কাটি লোৱা মোৰ হৈ গ'ল।
লগাই লোৱা হৈ গ'ল এতিয়া মই বনাম বনাই দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ বনাওঁ শেষলৈকে চাই যাওক ভিডিঅ'টো আপোনালোকে এতিয়া মোৰ তেলখিনি গৰম হৈ গ'ল মই অকণমান জুইটো এতিয়া কমাই দিছোঁ দি পিনে মই এপিচি পিচকে দি যাব লাগিব এতিয়া এনেকৈ লুটিয়াই লুটিয়াই দি যাব আপোনালোকে মই তিনি পিচ একেলগে দি দিছোঁ শ্বেয়াৰ কৰোঁ যোনে যোনে বনাই খোৱা নাই খাব পাৰিব আপোনালোকে বহুত টেষ্টি হৈছে বহুত ভাল লাগিছে খাবলৈ মই বাৰু বনাই মাজে মাজে খাওঁ এনেকৈ যোনে যোনে আপোনালোকে বনোৱা এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাবচোন একদম ইজি হয় বনাবলৈও টাইম নালাগে আৰু খাবলৈও বহুত ভাল লাগে খাই লওঁ মই এতিয়া কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে আপোনালোকৰ আজিৰ ৰেচিপিটো এতিয়ালৈ আহিছোঁ নতুন ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাই আছোঁ বাই বাই।